এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ, ব্ৰেকিং নিউজ। নীট আৰু নেটৰ পৰীক্ষাৰ বেমেজালিক লৈ সৰব হৈছে কংগ্ৰেছ, আৰু সমগ্ৰ দেশজুৰি এতিয়া কংগ্ৰেছে হুংকাৰ দিছে যে প্ৰতিবাদ কৰা হ'ব। আৰু ইতিমধ্যে প্ৰতিবাদত বহিছে কংগ্ৰেছ, আৰু দেশৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছে কৰিছে উত্তাল প্ৰতিবাদ। আৰু সমান্তৰালভাৱে ৰাজীৱ ভৱনতো অসম প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ নেতৃত্বত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এতিয়া কংগ্ৰেছে। উপস্থিত আছে এ পি চি চিৰ সভাপতি ভূপেন বৰা, আৰু কি কি হুংকাৰ দিছে আমি সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত লৈ আহিবলৈ চেষ্টা কৰিছোঁ। নীট নেট পৰীক্ষাৰ বেমেজালিক লৈ আজিও উত্তাল হৈ আছে দেশ, আজি উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে দেশজুৰি কংগ্ৰেছৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী। কংগ্ৰেছে কৰিছে উত্তাল প্ৰতিবাদ, আৰু অসমতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এতিয়া প্ৰদেশ কংগ্ৰেছে। নীট নেটৰ পৰীক্ষাৰ বেমেজালিক লৈ প্ৰতিবাদ কৰিছে এতিয়া কংগ্ৰেছে। ৰাজীৱ ভৱনত কংগ্ৰেছৰ এই প্ৰতিবাদী কাৰ্যসূচী, আৰু কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰা। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ যে কালিৰ দিনটোত গৌৰৱ গগৈ, সাংসদ গৌৰৱ গগৈয়ে কৈছিল যে আমি দেশজুৰি প্ৰতিবাদ কৰিবৰ বাবে সাজু, যে দেশৰ শিক্ষাৰ্থীৰ ভৱিষ্যত এই নীট আৰু নেট পৰীক্ষাত জড়িত হৈ আছে। গতিকে এই যি বেমেজালি, আৰু এই বেমেজালি বন্ধ হ'ব লাগিব, আৰু তাৰ দাবীৰে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছিল। নীট আৰু নেট পৰীক্ষাৰ বেমেজালিক লৈ আজিও উত্তাল হৈ আছে এতিয়া সমগ্ৰ দেশ, আৰু তাৰ মাজতেই কংগ্ৰেছে কৰিছে উত্তাল প্ৰতিবাদী কাৰ্যসূচী। দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰাৰ সমান্তৰালভাৱে ৰাজীৱ ভৱনতো এ পি চি চিৰ নেতৃত্বত বা অসম প্ৰদেশ কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ, আৰু কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছ নেতা উপস্থিত আছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত, এনেদৰে কেইবাগৰাকীও নেতাৰ উপস্থিতিত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে ৰাজীৱ ভৱনত কংগ্ৰেছৰ এই প্ৰতিবাদী কাৰ্যসূচী। আৰু কংগ্ৰেছৰ প্ৰতিবাদে এতিয়া কঁপাইছে সমগ্ৰ দেশ। নীট নেটৰ পৰীক্ষাৰ বেমেজালিক লৈ ৰাজীৱ ভৱনতো কংগ্ৰেছৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী। আমি সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। ৰাজীৱ ভৱনত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু সমান্তৰালভাৱে এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য আমাৰ হাতত আছে। ভূপেন বৰাই কি কৈছে নীট নেট পৰীক্ষাৰ বেমেজালিক লৈ, ভূপেন বৰাৰ প্ৰতিক্ৰিয়া আমাৰ হাতত আছে, কি কৈছে আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম। প্ৰায় 23,33,297গৰাকীয়ে ছাত্ৰ ছাত্ৰীয়ে যি নেট পৰীক্ষা দিছিলে, সেই নেট পৰীক্ষাৰ বিসংগতি সম্পৰ্কত আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে প্ৰথম দিনাখনেই অভিযোগ আনিছিলে যে ব্যাপক কেলেংকাৰী হৈছে, কোটি কোটি টকাৰ ইয়াতে ঘোটলা হৈছে। গতিকে আমি প্ৰথম দিনাখনৰ পৰাই আমি সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত ইনডিপেণ্ডেণ্ট ফৰেনচিক এনকোৱাৰী আমি ডিমাণ্ড কৰিছিলোঁ। কিন্তু যেতিয়া আমি ইনডিপেণ্ডেণ্ট ফৰেনচিক এনকোৱাৰী উচ্চতম ন্যায়ালয়ৰ নিৰীক্ষণত আমি দাবী কৰিছিলোঁ, তেতিয়া দেশৰ শিক্ষা বিভাগৰ দায়িত্বত থকা মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই কৈছিলে যে এইবিলাক ভিত্তিহীন মনে খজা অভিযোগ। এতিয়া আপোনালোকে জানে যে ইতিমধ্যে পাটনাত 12গৰাকী গ্ৰেপ্তাৰ হৈছে, য'ত তেওঁলোকে ষ্টেটমেণ্ট দিছে যে 20 লাখৰ পৰা 30 লাখলৈকে এটা এটা চিট কিনিব বিচৰা হৈছিল, আৰু এখন এখন পেপাৰ 10 লাখ 10 লাখ টকাত বিক্ৰী হৈছিল, আনকি টেলিগ্ৰাম চেনেলত পেপাৰ লিক হৈ গৈছিল। গতিকে 23,33,297গৰাকী যি মেধাৱী ছাত্ৰ ছাত্ৰী এই পৰীক্ষাত উত্তীৰ্ণ হৈছিল, চবৰে সপোন, চবৰে আশা ভৰসা, সেই পৰিয়ালবিলাকৰ সপোন অকল ধ্বংস হোৱাই নহয়, যি 55 লাখ মেডিকেল ষ্টুডেণ্ট এই নীট পৰীক্ষাৰ জৰিয়তে বাছনি হ'ব লাগে, এতিয়া প্ৰকৃত ছাত্ৰ ছাত্ৰী যে বাদ পৰিব, কেৱল পইচা দিব পৰা পেপাৰ লিকৰ পেপাৰ কিনিব পৰা ছাত্ৰ ছাত্ৰীয়ে উপকৃত হ'ব, সেই কথাটো ইতিমধ্যে জল জল পটপট হৈ গৈছে। সেইকাৰণে কংগ্ৰেছ দলে আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত আমাৰ অসমত আমি আমাৰ অসমৰ ছাত্ৰ ছাত্ৰী তথা দেশৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ স্বাৰ্থত, কাৰণ এই চৰকাৰখনে যোৱা 7 বছৰত 70 বাৰ পেপাৰ লিক হৈছে, অসমৰ প্ৰত্যেকটো গুৰুত্বপূৰ্ণ পৰীক্ষাত পেপাৰ লিক হৈছে। মুখ্যমন্ত্ৰীয়ে ইণ্টাৰনেট বন্ধ কৰিও পেপাৰ লিক অসমত বন্ধ কৰিব নোৱাৰিলে। ইয়াৰ মূল কাৰণটো হৈছে যে বিজেপি আৰ এছ এছে কিছুমান বচা বচা এটা আইডিঅলজিৰ প্ৰতি বিশ্বাস কৰা কেইজনমান মানুহৰ হাতত এই শিক্ষা ব্যৱস্থাটো এৰি দি এটা একনায়কত্ববাদী প্ৰথা প্ৰৱৰ্তন কৰাৰ কাৰণে এই ধৰণৰ বিসংগতি বাৰে বাৰে হৈ আছে। আজি অসমতো আপোনালোকে জানে যে 5জন ভাইচ চেঞ্চেলৰ, অসমত কিমান মেধাসম্পন্ন মানুহ আছে, কিমান বিচক্ষণ তীক্ষ্ণ বুদ্ধিসম্পন্ন মানুহ আছে, তাৰ পাছত 5জন ভাইচ চেঞ্চেলৰ অসমৰ মুখ্যমন্ত্ৰীয়ে বাহিৰৰ পৰা আনি পেলাই ইয়াত সংস্থাপন দিছে। এই গোটেই প্ৰক্ৰিয়াটো গোটেই দেশত চলি থকাৰ কাৰণে আমি কৈছোঁ যে ইয়াৰ যিটো নাভিকেন্দ্ৰ,
এই কোয়েশন পেপার লিকর হেতু মধ্যপ্রদেশ বিজেপি সরকার মধ্যপ্রদেশ বা কইছে গুজরাট বিজেপি সরকার তার পছত কইছে উত্তর প্রদেশ বিজেপি সরকার তার পছত কইছে বিহারলে বিজেপি আর জনতা দল ইউনাইটেড সরকার গটিকে ইয়াত যে বিজেপি দল আর সরকার খন যে প্রত্যক্ষভাবে জড়িত আর নিমজ্জিত আজি 60 কোটি টাকা লেনদেনত যে তেওঁলোক জড়িত এইটো ইলেকশন কমিশনে যিদিনাখন পার্লামেন্টৰ রিজাল্ট দিব লাগে 2 তারিখৰ পৰা 4 তারিখলৈকে এক্সিট পুল চলি আছে সেইটো সময়ত তেওঁলোকে নীটৰ পৰীক্ষা দি পেলাই কি বুজাব বিচাৰিছিল নীটৰ পৰীক্ষাৰ রিজাল্ট অসমৰ ভাৰতৰ 24 লাখ ল'ৰা ছোৱালীৰ এটা ভাগ্য পৰীক্ষা 55 লাখ ল'ৰা ছোৱালী সেইদিনাখন ডাক্তৰ হ'বৰ কাৰণে আগবাঢ়ি যাব কিয় তেওঁলোকে পৰীক্ষাৰ রিজাল্টটো লুকাব বিচাৰিছিলে তাৰমানে তেওঁলোকে জানে যে দুর্নীতি হৈছে তার পয়সার ভাগ বিজেপি নেতা মন্ত্রীয়ে পাইছে যদি কারণে 4 তারিখে পরীক্ষাটা পাতি গোটেই কথাটা গাপ দিবলে চেষ্টা করেছিল আজি কংগ্রেস দলে কেতিয়াও এই ছাত্র ছাত্রী সকল ভবিষ্যৎ প্রজন্মর ভবিষ্যতক লৈ হেতালি খেলা কথাটো চকু মুদি চাই থাকিব নোৱাৰে আমি কংগ্রেস